নমস্কাৰ খেতিয়ক বন্ধুসকল, হাতীগুলি ফাৰ্মলৈ স্বাগতম জনাইছোঁ। আজি নতুন এটা ভিডিঅ' আপোনালোকৰ বাবে লৈ আনিছোঁ। ভিডিঅ'টো থাম্বনেইল চাই আপোনালোকে গম পাইছে চাগৈ কি হ'ব পাৰে ভিডিঅ'টো। আজি মই হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিটোৰ বিষয়ে আলোচনা কৰিম। আগৰ ভিডিঅ'ত মই য়ৰ্কশ্বায়াৰ গাহৰি প্ৰজাতিটোৰ বিষয়ে আলোচনা কৰিছিলোঁ। যদি আপোনালোকে চোৱা নাই তেতিয়া মই আই বুটনত ভিডিঅ' লিংকটো দি থৈছোঁ, আপোনালোকে গৈ চাবগৈ। বন্ধুসকল, হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিটোনো কি? বিশ্বৰ আটাইতকৈ জনপ্ৰিয় অন্যতম প্ৰজাতিটো হৈছে হেম্পশ্বায়াৰ গাহৰি প্ৰজাতি। এই গাহৰি প্ৰজাতিটো অতিকৈ আকৰ্ষণীয় আৰু অতি বন্ধুত্বপূৰ্ণ হয়। এতিয়া জানো আহক হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিটোৰ উৎপত্তিৰ বিষয়ে কিছু কথা। অষ্টদশ আৰু ঊনবিংশ শতিকাত উত্তৰ ইংলেণ্ড আৰু স্কটলেণ্ডৰ অঞ্চলৰ পৰা এই হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিটো উৎপত্তি হৈছিল। এই প্ৰজাতিটো ইংলেণ্ডৰ হেম্পশ্বায়াৰ বুলি এখন ৰাজ্য আছে, এই ৰাজ্যখনৰ নামেৰে নামাকৰণ কৰা হৈছিল। এই প্ৰজাতিবিধ স্থানীয়ভাৱে হেম্পশ্বায়াৰ হগ বুলি কোৱা হয়। 1830 দশকত এই হেম্পশ্বায়াৰ প্ৰজাতিটো আমেৰিকা যুক্তৰাষ্ট্ৰত ইন্ট্ৰডিউচ কৰা হৈছিল, য'ত ই পিছলৈ বিকশিত হৈছিল আৰু সাধাৰণ হৈ পৰিছিল। বন্ধুসকল, আমি কিয় হেম্পশ্বায়াৰ প্ৰজাতিটো চুজ কৰিব লাগে? হেম্পশ্বায়াৰ প্ৰজাতিটো প্ৰচুৰ পৰিমাণে মাংস প্ৰডিউচ কৰিব পাৰে। এই প্ৰজাতিবিধ সহজে প্ৰতিপালন কৰিব পাৰি আৰু অতি লাভজনক হয়। ইহঁতে অন্য গাহৰিৰ তুলনাত স্বাস্থ্যকৰ গাহৰি পোৱালি জন্ম দিব পাৰে। বন্ধুসকল, এতিয়া জানো আহক হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিবিধৰ শাৰীৰিক বৈশিষ্ট্যৰ বিষয়ে। হেম্পশ্বায়াৰ গাহৰি প্ৰজাতি সাধাৰণতে মজলীয়া আকাৰৰ মূৰ থাকে। এই প্ৰজাতিবিধ কাণখন পোন হয়। ইহঁতৰ দাঁত যদিও তীক্ষ্ণ নহয়, কিন্তু খাদ্যৰ ওপৰত জোৰেৰে কামুৰিব পাৰে। এই প্ৰজাতিবিধৰ নেগুৰডাল সাধাৰণতে চুটি আৰু কাৰ্লি হয়। হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিবিধৰ গাৰ বৰণ বৰ ইউনিক হয়। তেওঁলোকৰ শৰীৰৰ প্ৰায় সকলো অংশ ক'লা আৰু মাজভাগৰ চাৰিওফালে এডাল বেল দৰে থাকে। এই বেলডাল বৰণ হৈছে বগা। মই স্ক্ৰীণত সকলো ফটো হেম্পশ্বায়াৰ গাহৰিয়ে দি থোৱা হৈছে, আপোনালোকে চাব পাৰে। হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিবিধৰ বৰ এটা 295 কেজিলৈকে হ'ব পাৰে আৰু আনহাতে চাও এজনী 250 কেজিলৈকে হ'ব পাৰে, যদিহে আমি খোৱা বোৱা ভালদৰে যত্ন কৰিব পাৰোঁ। বন্ধুসকল, এতিয়া মই এই প্ৰজাতিবিধৰ অন্তৰ্নিহিত বৈশিষ্ট্যবোৰৰ বিষয়ে আলোচনা কৰিম। এই প্ৰজাতিবিধৰ বিহেভিয়াৰ অতি ইম'চনেল হয়। তেওঁলোকে এজন ব্যক্তিৰ পজিটিভ আৰু নিগেটিভ দুই ধৰণৰ আৱেগ অনুভৱ কৰিব পাৰে। এই প্ৰজাতিবিধ বহুত ফ্ৰেণ্ডলি হয়। তেওঁলোকে যিকোনো পৰিৱেশৰ সৈতে নিজকে খাপ খুৱাই ল'ব পাৰে। হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিবিধ 12 বছৰলৈকে জীয়াই থাকিব পাৰে। বন্ধুসকল, এতিয়া এই প্ৰজাতিবিধৰ সুবিধাৰ বিষয়ে আলোচনা কৰিম। হেম্পশ্বায়াৰ প্ৰজাতিবিধে অতি প্ৰচুৰ পৰিমাণে মাংস উৎপাদন কৰিব পাৰে। ইহঁত বহুত ফ্ৰেণ্ডলি হয়। ইহঁত হৈছে ব্ৰিডিং পাৰপাজৰ বাবে পালন কৰা এক উন্নত মানৰ প্ৰজাতি। এই প্ৰজাতিবিধ অতি পৰিষ্কাৰ হয়। তেওঁলোকৰ বাসস্থান পৰিষ্কাৰ কৰি ৰাখিবলৈ পচন্দ কৰে। বন্ধুসকল, এই প্ৰজাতিবিধৰ সুবিধাসমূহৰ লগতে কিছুমান অসুবিধাও দেখা পোৱা যায়। এই অসুবিধাখিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। ইহঁতক বহুত ডাঙৰ ঠাইৰ প্ৰয়োজন হয়। সেইবাবে আমি গঁৰালটো অলপ ডাঙৰকৈ সাজিব লাগে। সেইবাবে খৰচটো বাঢ়ি যায়। ইহঁতে অত্যাধিক গৰম সহ্য কৰিব নোৱাৰে, কাৰণ ইহঁত ক'লা হোৱাৰ বাবে সূৰ্যৰ তাপটো গালৈ টানে। এয়াই আছিল হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিবিধৰ কিছু নজনা কথা। আপোনালোকেও এই হেম্পশ্বায়াৰ গাহৰি প্ৰজাতিবিধ প্ৰতিপালন কৰি লাভান্বিত হ'ব পাৰে। বন্ধুসকল, ভিডিঅ'টো যদি ইনফৰ্মেটিভ হৈছে, আপোনালোকে লাইক আৰু কমেণ্ট এটা কৰি দিবলৈ নাপাহৰিব। আৰু ভৱিষ্যতে এনেকুৱা ভিডিঅ' পাই থাকিবলৈ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰি দিব। পুনৰ নতুন এটা ভিডিঅ' লৈ অনা প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।